অ' ভেবেল, মই বক্সো নবজা হ'ল নহয়, গম পাইছ নাই? সেইদিনাখনি পা সেইজানই যে বজাই আছিলো, ঘৰলৈ আনি বজাইছ নেবাজে, বেয়া হৈ গ'ল নেকি? তাকেহে, দিনো হ'ল নহয়, সেইটো কমচে কম 10 বছৰমান হৈ গ'ল, 2012 চন মানতে লোৱা। অ' মা, ইমান পুৰণা? পুৰণা যদিও মালটো কিন্তু তাগে আছিলে দেই, ক'ব লাগিব, তেতিয়াৰ পৰা এতিয়ালৈকে চলিছে নহয়, যিমান ফেষ্টিভেল হ'ল, যিমান মাঘ বিহু হ'ল, এইটোৱে বজালো। কিন্তু এবাৰ মাঘ বিহুত বজাবলৈহে একো নাই, এইটোৱে আছিলে, এইটো বেয়া হৈ গ'ল। বে, মাঘ বিহু আহি আছে নহয়, বা কি বজাম? এ ভাইটি, মনটো এনেকুৱা কলিপেহি জীয়েক লাগিছে ও, মই কি ক'ম। নহলে নতুনকে ডিজে এটা কিনি আনো নে কি কয়? ডিজে ডিজে কিনিবলৈ মোৰ ওচৰত ইমান পইচা নাই দে, তুমি পাপাক কোৱা যদি কোৱা, এনেই গোটেই গাহৰি চাহৰি দান দি শেষ কৰিলো। মোক যে পাপাই কিনি দিব সেইটো আৰু আশা নাই, সৰু স্পীকাৰ এটাকে কিনি দিব, মোক ডিজে কিনি দিব হে পাপাই। সেইটো হয় বাৰু, এই কৈ চাংগে ব'লাচোন, 50% মই দিম, 50% তোমালোকৰ পাপাই দিয়ে যদি লৈ আনো ডিজে এটা, মাঘ বিহু লাগিব নহয়। অ আহক। অ পাপা, পাপা, অ ল'ৰা বাপেৰে পাছফালে আছে ঐ, পাছফালে যা। উফ, যিহে ঠাণ্ডা পৰিছে অ, ৰ'দ বিচাৰি বিচাৰি ইয়াৰ পাবহি লগীয়া হৈছে। অ পাপা, তুমি ইয়াত আছা, গোটেইখন বিচাৰি ফুৰিছো। অ কি হ'ল, অ মোলৈ আছা তুমিও? লোকে বজাব নহয় এই বিহুৰ কেইদিন, লোক শুনি থাকিবি আকৌ, কিহৰ নিজৰ লাগে? বলে শুনি থাকিবি, পইচা যোৱাতকে বলে লোক গান শুনি থকাই ভাল, নিজৰ ইমান সোপা পইচা যোৱাতকে ডিজে কিমান দাম, এটা 15,000-20,000 এনেকে ল'ব। ধুমেশদা, ডিজে এটা মই আনিলো হেঁতেন, গম পাইনে, কিন্তু পইচা পাতি এটা বৰ টান চলিছে নহয়, বাইক চাইক ল'লো, এইবাৰ গাহৰি চাহৰি দান দিলো, এতিয়া তাকে আপোনাক ক'বলৈ আহিছিলো বোলো, 50% এটা দিয়ে নেকি? 50% তুমি দিবা নে কি? অ সেইটোকে ভাবিছিলো, ইমান দামী নানো বাৰু, সেই 15,000 মান টকীয়াই আৰু, 50 আপোনাৰ, 50 মোৰ, সেই ডিজে হেৰিয়ত লাগিব নহয় মাঘ বিহুত। তেনেকে হলে আনিব পাৰি, মই বোলো গোটেই সোপা ময়ে দিব লাগিব নেকি? অ নালাগে নালাগে, 50% মই দিম, 50 আপুনি দিব, এই এতিয়া যায় নে কি? নহলে সেই মাঘ বিহু কেইদিন যাব নোৱাৰে, বহুত দাম ক'ব নহয় দি যে, আজিয়ে গৈ লৈ আনোগে ফচকে লুঙীয়া দাঙি। অ পাপা, বলা বলা, আজিয়ে যাওঁ, আমাৰ সেই ভাওনাখন লৈ লওঁ, ডিজেটো উঠাই আনিবলে বই তেতিয়াহলে। অ ধমেশ্বৰী, আমি ডিজে আনিবলে যাওঁ দেই মাঘ বিহুত বজাবলে। জানুৱাৰী নেখা নেখা লাগি গৈছে, পকৰটি এনেকুৱা ফেফেনি মাৰিছে, মই কলো খাইছা কিমান আকৌ তোমাৰ নহবলে, গোটেই গাহৰি চাহৰি একদমমান চব খাই দিছা, মাছে গাহৰি একেলগে। ঐ এইখন ভেবেলাহঁতৰ গাড়ীখন নহয়নে, ক'ত গৈছে ইহঁতি? ক'ত আছা, হাগনি টেবলেট এটা লৈ আহিবলৈ কওনে? ঐ ভেবেলা, কোনফালে যাও? ঐ ডিজে আনিবলৈ যাও, ডিজে ডিজে, এবাৰ মাঘৰ বিহুত পুৰা ফালি দিম। ঐ ভেবেল, হাগনি টেবলেট লৈ আহিবিচোন, নহলে ফৰ্ম উঠিয়াই দিম। দৰকাৰ পৰিছে। অ পাপা, ভেবেলাহঁতচোন ডিজে আনিবলৈ গৈছে, আমি পিছ পৰি গ'লো, আমি কি বজাম ন, সিহঁতি ডিজে বজাই থাকিলে। তোৰ বাপেৰ পেটডাল ইনেই আছে নিহে, জয়ধুন লাল সমান, এইটোকে বজাম, এইটো ডিজেতকৈ ডাঙৰ মাতহে দিয়ে, শুন নি, কেনেকুৱা মাত দিছে, এতিয়া হাগনি হলত আৰু মাত দিছে ধেৰ ধেৰকে। সি কি সেই ডিজে বজাব, মই তোমাৰ পেটডাল বজাম নে, মোকো ডিজে এটা আনি দিবা, নহলে কিবা এটা আনি দিয়া, ব্লুটুথ স্পীকাৰ এটাকে আনি দিয়া। ধেত বাদ দে, ভূঁইনীয়া হাগনি হয়, পকৰ দি চেলি পাই গৈছো, পকৰ হৈ গৈছোগে ধুওঁতে ধুওঁতে, তাক আকৌ ডিজে লাগে। অ ডিজে লে ডিজে লে ডিজে লে লে ডিজে লে লে, মাঘ বিহু আহিছে ডিজে লে লে। আইও, আপুনি ডিজে লে লে গাইছে নে ডিজেল ডিজেল গাইছে ও? হেই কি কথা কয়, মই ডিজে লে লে গাইছো, মই ডিজেল বিকা নাই নহয়, ডিজেহে বিকিছো, অ কেনেকুৱা ডিজে লাগিব আহক। ৱা, ডিজে পুৰা একদম থাক লগাই দিলে, চাওঁ কেনেকুৱা কেনেকুৱা আছে, চালেহে গম পাম। অ আহক আহক, এনেকুৱা তাগৰা মাল আনি থৈছো, মই কি ক'ম আপোনাক, একদম ফ্ৰেছ, গৰম গৰম হৈ আছে, মই ফেক্টৰীৰ পৰা ডাইৰেক্ট উঠাই লৈ আনিছো। জে বি এল আছে নহয়, হোৱাই ফিয়েৰ, জে বি এল ইজ হিয়েৰ।
ঐ এইবোৰ জেডেল নে ফেডেল চিনি নাপাওঁ, মুঠতে বেচ থকা দিয়ক। ঐ এইটো মই চিনি পাওঁ, বৰ ভাল কোম্পানী বোলে। এই এইটো লওক দাদা, জেবিএল পাৰ্টি বক্স 310। এইবোৰ মডেল আমি চিনি নাপাওঁ, মালটো কেনেকুৱা সেইটো কওক। অ মাল মাল মই আপোনাক কলো, এইটো মস্ত খাটাৰা মাল, জেবিএল মানে খাটাৰা একদম, আপোনাৰ পকপ ফালি পঠিয়াব নহয়, যিটো বেচ মাৰে ঘুম ঘুমকে। এতিয়া আমাক পকপ ফালিবলৈ নহয়, মাঘৰ বিহুত বজাবলৈহে লাগিছিলে। চব পাৰিব, এই মাঘৰ বিহুত বজাব পাৰিব, লগতে পকৌ ফালিব পাৰিব। দেখাত কিন্তু মালটো একদম প্ৰিমিয়াম, বিল কোৱালিটিটো বৰ প্ৰিমিয়াম লাগিছে। দামটো কিমান হ'ব? দাম একদম দাদা ফাইভ ষ্টাৰ হোটেলৰ নিচিনা নহয়, সদায় চিকচিকীয়া, অনলি 43,000 ৰুপিয়া। হৰি বিষ্ণু, এইটো ইমান দাম নে ইমান অকণমানিটো, আমাৰ ফালে এই 15,000-20,000 ইয়াতকৈ ডাঙৰ ডাঙৰ ডিজে লৈ গৈছে। সেইকেইটা আপুনি নামকেইটা চাইছে নাই বা, কোম্পানীৰ নামকেইটা কি কি থাকে? লভলিনা, নেঘেৰিলিনা, নেঘেৰালিনা, মুকলিনা, মুক ষ্টাৰ, পপ ষ্টাৰ, ৰক ষ্টাৰ, এই জেব্ৰা ষ্টাৰ, ঢেকীয়া ষ্টাৰ, এনেকুৱা হে জেব্ৰনিক্স, পট্টনিক্স। এইটো মানে কি জেবিএল? অঁ দাদা এইটো একদম ব্ৰেণ্ডেড, এইটো নালাগে যদি ইয়াতকৈ সৰু এটা উলিয়াই দিওঁ। দিয়ক মই বাৰু চাওক, এইটো এনেকৈ হেণ্ডেল ওলাই যায়, আপুনি চুচুৱাই লৈ যাব পাৰে। নালাগে, আমি কোচত দাঙি নিম, তেওঁ তিয়াল্লিছ হাজাৰ নিদিওঁ। এই দুটা চক দাদা, এটা হৈছে গুটিয়া মুয়া জেবিএল, দাম হৈছে 19,999, আৰু মেথা ওপৰত হৈছে এইটো জেবিএল বুম বক্স, একে 20,000। চলা ইমান দাম নে ভূ, ইমান অকণমানি অকণমানি, আমি আহিছিলোঁ 15,000-20,000 ডাঙৰ এচত নিবলৈ, চবতকৈ ডাঙৰ কম দামত ডাঙৰ পাই যাব, কিন্তু কোৱালিটি নাপাব দেই, ফুল চাউণ্ড দি দিব, মাত ফেফেকে ফাটি যাব, সেনেকুৱা লাগে যদি কওক। সেনেকুৱাকে দিয়ক, মাত ফাটি যোৱা, আমাক ইমানো কোৱালিটি নালাগে, আমাক চাউণ্ডহে ডাঙৰ লাগে, গাঁওখনত বজাই বজাই শুনাবলৈ মাঘ বিহুত। হয় নে, প্ৰথমতে নক'লে গ'লে, মই আকৌ কোৱালিটি বস্তুহে দিওঁ, যাতে আপুনি নেক্সট টাইম আহি মোক কমপ্লেইন দিব নোৱাৰে যে বেয়া বস্তু দিলি, সেইকাৰণে মই ব্ৰেণ্ডেডহে দেখুৱাওঁ। ৰ'ব, এবাৰ ভচামুৰীয়া উলিয়াই আছোঁ দেই। অঁ দিয়ক। এইটো চাওক দাদা, এইটো হৈছে পকা সূতা দিজে, দেখিছে নে কেনেকৈ সূতাটো লিখা দীঘল, দামো একদম সুলভ মূল্যৰ, অনলি 8,999 ৰুপিয়া। এইবাৰহে কম দামী উলিয়াইছে, বৰ দীঘল দিজে দেই, এনেই নাম নহয় পকা সূতা দিজে, এইটো কেনেকুৱা হ'ব, মাত ডাঙৰ ওলাবনে? মাত দিয়াটো আপোনাক একদম হিচাপত দিব, এই গোটেই গাঁওখনে নুশুনে জানিবা, ওচৰ 200-300 মানলৈকে শুনিব, দামটো কম নহয়, 8,999 হে। নাই এনেকৈ হ'লে ভাল নহ'ব নহয়, গোটেই গাঁওখনে শুনা হ'ব লাগে, তেতিয়াহে গম পাব ডিজে আনিলে বুলি। চালা কি দিম মই আপোনালোকক, মাতো ডাঙৰ লাগে, দামো কম লাগে, সেনেকৈ নাপাব নহয়, দাম কম হ'লে মাতো কম হ'ব। দাদা আমি ইমান ধনী ঘৰ নহয় নহয়, মিডল ক্লাছ ফেমিলিহে, আমি সদায় বস্তু এনেকুৱাই বিচাৰোঁ, দাম কম হ'ব লাগে, ফেচিলিটি বেছি লাগে। ভাইটি তুমি একদম কন্দুৱাই পঠিয়াবা দেই, কন্দুৱাই বাদে তুমি হগুৱাই পঠিয়াবা, ইমান বেয়া লগাই দিছা, কিন্তু এইটো পচিবল নহয়, কিবা এটা কম্প্ৰমাইজ কৰিবই লাগিব, কোৱালিটি অলপ ল' হ'ব, এই দাম কমত লাগিলে। এই কিবা এটা মেনেজ কৰক আৰু, ভাল এটা দেখুৱাওঁ। ৰ'ব, এইটো লওক, এইটো হৈছে জাতীয় ডিজে, ইয়াত পাব আপুনি 10-inch চাব বুফাৰ, লগতে পাব আপুনি 5-inch স্পীকাৰ, এই এনেকুৱা ধুনীয়া বেচ মাৰিব, এনেকুৱা ধুনীয়া মাত দিব, হিচাপ আৰু। ৰিয়েলি? নহয় নিৰিয়েলি। বুদে আছোঁ, বাপেৰে ডিজে আনিবলৈ গৈছে, আনিলে আমি খুব নাচিম দে, পক ভূতা দি দি। মোক পাখাই যাবই, আমি এইবোৰ ভাষা ক'ব নোৱাৰো, এটা ভাইয়ে লাজতে নেনাচে আৰু তয়ো নেনাচ নে? এই নাই নাই, এইটো মাতটো একদম ভাল লগা নাই নহয়। অ ভাল নালগা, মালটোতো ঠিকেই আছিলে, 4,999, মাটো বৰ ডাঙৰ শুনিছে নাই? মাতটো ডাঙৰেই, কিন্তু এই মাতটো যে ইমান ফেপেয়া মুয়া গোটেই ফাটি গৈছে। হয় নে ভাইটি, সেইকাৰণে মই জেবেল দিছো নহয় গোটা মাত ওলাবলৈ, সেই তোমালোকৰ পপাহঁতেহে নলয়। দাম যিমান কৈছে কেনেকৈ ল'ব? দাম কমাব নোৱাৰি, অ' কোম্পানীহে বনাইছে, মই বনোৱা নাই নহয়। হ'ব আৰু বেলেগ দেখুৱাওকচোন কি আছে। আৰু এপিচমান আছে, ৰ'ব দেখুৱাইছোঁ। দাম যিকেইটা কৈছে কেনেকে কিন, গাড়ী আছে পাবিচোন, ঐ লোৱা নালাগে, বৈ মুখে গান গাম, ইমান পইচা খৰচ কৰিবলৈ নাই। নহ'ব লাগিবই। এইটো চাওক দাদা, এইটো হৈছে ট্ৰিপল ডিজে। ট্ৰিপল ডিজে? অঁ ৰাৱণৰ যেনেকে 10টা মাথা, ইয়াবোৰ 3টা মাথা, তিনিফালে মোক কৈ দিয়ক, এটা হে ঢেকীৰ জীয়েকৰ ঘৰ ফালে, এটা বেহেলী ঘৰ ফালে, এটা হে কলিপেহী ঘৰ ফালে, এই পুৰা গুমগুমাই থাকিব। অ' কলিপেহীয়ে গাড়ী মাৰি দিবহি নেকি আকৌ? এ নাই নাই নেমাৰে, গানটো সেইটো লগাব আকৌ, হে চিলা বদনাম হুই। অ চিলা নহয় অ, মুন্নি, মুন্নি বদনাম। অহ পাহৰি গৈছিলোঁ নহয়, চৰি দেই, অ মুন্নি বদনাম হুই, ডাৰলিং তেৰে লিয়ে, মুন্নি কে গাল গোলাবী, নাক গোলাবী, ঠেং গোলাবী। সেইবোৰ বাদ দিয়ক, এইটো দেখিব লাগিব কিবা লাগিছে নহয়, ডিজে ডিজে লগাই নাই, ডিজে বুলি ক'লে অকণমান ওখ হ'ব লাগে তেতিয়াহে, এইটো কেনেকুৱা বহল।
চলা স্নায়ু বেয়া কৰি পঠিয়াব দেই। হেৰি ৰ'ব, আপোনালোকক ওখটা দিম, একদম মাতো দিয়া দিম, চব দিয়া দিম দেই। নালাগে বুলি নকব, নহ'লে গাদি মাৰি দিম। অঁ এইটো লওক দাদা, এইটো মানে মই আপোনাক ক'লো নহয়, কিং বুলি যে কয়, কিং হয় জে বি এল পাৰ্টি বক্স 1000। অঁ এনেকুৱাহে বিচাৰি আছিলো আমি, ডিজে বুলি ক'লে এনেকুৱা হ'ব লাগে, ওখ পৰা লাইটিং চাইটিং থকা। এই লাইটিংটো নক'বই ফটাফটি, লগতে ইয়াৰ পাৱাৰ আউটপুট হৈছে 1100 ৱাট উইথ ডি টি এছ চাৰাউণ্ডিং চাউণ্ড উইথ ডলবি এটমছ। মানে এই মুঠতে আপুনি ধৰি লওক আপোনাৰ জাঙীয়া লুঙীয়া চব ফালি পঠিয়াব, এনেকুৱাই মাত মানে। আপোনাৰ চৈধ্য গোষ্ঠী আহি আপোনাক গেমেয়া ভুকু দি থৈ যাবহি, কাম মোৰতো বজাইছোঁ, এই বন কৰিবিনে? অঁ মই কৈছো নহয়, একদম মানে এইটো এনেকুৱা হেভি মাল নহয়, বেছ যোনটো মাৰিব আপোনাৰ তালু ফালি পঠিয়াব, বেছে ঘুম ঘুমকেহে মাৰে। দামটো কৈ দিয়ক, জেপটো ফালি পঠিয়াওক। অঁ দাম দামটো একদম পিঠাগুৰিয়া কলৰ নিচিনা নহয়, একদম পিলপিলীয়া, অনলি 94,999 ৰুপিয়া। লগৰবোৰে জোকাই মোকে নবৰ লগত ধেমালিকে টানি দিয়ক। ল'বা নে কি ভাইটি? নালাগে অ, কৃষ্ণহে বুলিলো, আমি এইটো 95,000 দি ল'ম নে, সেইকেইটাকে লোৱা নাই, 20,000-30,000 দি। হয় নে, ন' প্ৰব্লেম, চাওঁ বুলি ক'লে দেখুৱাই দিলো, ব্ৰেণ্ডেড একদম চবতকৈ দামী, এই ভৰাই থওঁ তেতিয়াহ'লে। এটা বাতিত নহৰু, এটা বাতিত পনৰু। থৈ দিয়ক থৈ দিয়ক। নেক্সট আপোনাৰ এই দুটা লওক, জয় আৰু বিজয় মহাকাল। অঁ ইয়াৰ দুটা আছে যে, কম্ব নে কি? অঁ কম্বো হয়, এক গুলি দুই চিকাৰ, দাম হৈছে 15,999 ৰুপিয়া, আৰু মাতো বৰ তুফানী, আজকো যে তুফানী কৰতে হে। ও ৱাও, 16,000 দুটা, এইটো ঠিক আছে। ও দাদা, এটো মাত ভালকে দিবনে নে ফেফে যাব? ও ভাইটি মিছা নকওঁ দেই, তুমি নে নৰ্মেল শুনিব পাৰিবা, যদি তুমি 100% ভলিউম দি দিয়া নহয় মাতটো কিন্তু অলপ ফাটিব, এইকাৰণে তুমি কম্প্ৰমাইজ কৰিবই লাগিব, দামটো চাই আৰু কোম্পানীটো চাই এদি দিওঁ নে কি, পেকিং কৰোঁনে? হ'ব দিয়ক, উপায়ো নাই নহয় আৰু, ইমানো ভাল মান নালাগে, দাম যিটোহে কৈছে সেইটোৱে আমাৰ চলি যাব, খালি মাতটো ডাঙৰ হ'লে হয়, সেই কিবা এটা কমাব নে কি দামটো? অ' দাদা মই কৃষ্ণক চিন্তি কৈছোঁ, ভুকু মাৰি দিম, কিন্তু এটকা কমাব নোৱাৰোঁ দেই, বেয়া নাপাব। অ' ভেবেল লেটুকে ল'ব নে কি, পচন্দ হৈছেনে? পচন্দটো দামী দামী কেইটাহে হৈছিলে, এতিয়া নিজৰ অকাত চাইহে আৰু, সেই দুটাকে লৈ লওক, কম দামত দুটা দিছে। বজাবলৈহে লাগে। অ' দিয়ক দিয়ক, এইটোকে দিয়ক, আৰু সেই টেষ্টিং এটা কৰি দিয়ক, যাতে ঘৰত গৈ ঘূৰি আহিবলগীয়া নহয়। অঁ নিশ্চয় নিশ্চয়, টেষ্টিং কিয় কৰি নিদিম, হয় ৰ'ব মোবাইলটো উলিয়াইছোঁ, সেইটো লগাই দিওঁ দেই, কিল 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 কিলাই দিম তোমাৰ লাহি কঁকালত। বাই বাই।